যদি এনেকুৱা ধৰণৰ সভা হৈ থাকে প্ৰতিবাদী সভা আজি আমাৰ যদি আমি আই এম অহাৰ লগে লগে যদি আমি বিক্ষোভ কৰোঁ আই এম বেলেগত গুচি যাব বেলেগ সমষ্টিত গুচি যাব যদি এনেকুৱা ধৰণৰ সভা হৈ থাকে প্ৰতিবাদী সভা আজি আমাৰ যদি আমি আই এম অহাৰ লগে লগে যদি আমি বিক্ষোভ কৰোঁ আই এম বেলেগত গুচি যাব বেলেগ সমষ্টিত গুচি যাব আয়ুৰ্বেদিক কলেজ আহিলে যদি আমাৰ তাৰে মানুহখিনিয়ে বিক্ষোভ কৰোঁ আয়ুৰ্বেদিক কলেজ বেলেগত যাব আজি যদি এনেকুৱা ধৰণৰ চিটি ধুনীয়াকৈ বনাই দিয়াৰ প্ৰজেক্ট আহে আজি যদি আমাৰ মানুহ বিক্ষোভ কৰোঁ বেলেগত যাব আমাক ডেভেলপমেণ্ট লাগে নে আমি পিছুৱাই যাব সেইটো সিদ্ধান্ত আমি ল'ব লাগিব তাত এনেকুৱা ধৰণৰ এনেকুৱা হৈছে যে এইটো কথা আমি কিন্তু তাত আমি চাম যে এনেকুৱা হৈছে যে তাত কিছুমান চৰকাৰী মাটি সন্দেহজনক এইটো কাৰণে আমি ভালকৈ চাম কিন্তু আমাৰ এইটো কাৰণে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক অৱগত সন্দেহজনক ব্যক্তিয়ে কিন্তু বহু চৰকাৰী মাটি 20 বিঘাৰো অধিক 25 বিঘা পৰ্যন্ত চৰকাৰী মাটি তেওঁলোকে তাত গ্ৰেপ কৰি আছে আজি এনেকুৱা নহয় যাতে যে তেওঁলোকে বাংলাদেশৰ পৰা আনি পেলাই তাত যাতে মানুহ নবহায় এইটো আমি চাব লাগিব আমি মাটি এৰি দিম তেওঁলোকক কিন্তু আই তাৰে ৰাইজে এতিয়া চাব লাগিব যে তাত বাংলাদেশৰ পৰা আনি পেলাই যাতে মানুহ নবহায়